1963 চনৰ মাৰ্ভেল কমিক বুক স্পাইডাৰমেনৰ এখন কমিকে মুক্তি লাভ কৰে, য'ত মাৰ্ভেলৰ অন্যতম জনপ্ৰিয় আৰু ইতিমধ্যে মুক্তি লাভ কৰা ফেণ্টাষ্টিক ফ'ৰৰ আটাইবোৰ সদস্যক কমিক বুকখনৰ বেতুপাতত দৰ্শকে দেখিবলৈ পায়। অৰ্থাৎ এক সম্ভাৱনাপূৰ্ণ অন্তৰ্নিহিত ইউনিভাৰ্চৰ আৰম্ভণিক প্ৰত্যক্ষভাৱে পাঠকৰ মাজত আগুৱাই লৈ আহে ষ্টেনলি আৰু মাৰ্ভেলৰ সকলো লেখক লেখিকাই। তাৰপিছত মাৰ্ভেলৰ কমিক বুকসমূহত বিভিন্ন চৰিত্ৰত একেলগে সংযোগ ঘটাই এখনৰ পিছত আনখন কমিকে মুক্তি লাভ কৰি যায়। এইদৰে প্ৰায় 5টা দশকৰ পিছত 2008 চনত মুক্তি লাভ কৰা আইৰন মেনে প্ৰতিষ্ঠা কৰে MCU অৰ্থাৎ মাৰ্ভেল চিনেমেটিক ইউনিভাৰ্চৰ। অৱশ্যে MCU আৰু এভেঞ্জাৰ্ছৰ কথা আমি আইৰন মেনৰ পোষ্ট ক্ৰেডিট চিনতহে দেখিবলৈ পাওঁ, যেতিয়া শ্বিল্ডৰ সঞ্চালক প্ৰধান নিক ফিউৰিয়ে টনি ষ্টাৰ্কক কয় এভেঞ্জাৰ্ছ ইনিচিয়েটিভৰ কথা। অকল মাৰ্ভেলৰ লগে লগে ৱাৰ্নাৰ ব্ৰাদাৰ্ছ আৰু DC কমিকেও আৰম্ভ কৰে DCEU অৰ্থাৎ DC এক্সটেণ্ডেড ইউনিভাৰ্চৰ। সেয়া আমি দেখিবলৈ পাওঁ 2016ৰ বেটমেন ভাৰ্চেছ ছুপাৰমেন ডন অফ জাষ্টিছত, য'ত ডায়েনালৈ ব্ৰুছ বেনাৰে পঠোৱা ভিডিঅ'সমূহত আছিল একুৱামেন, ফ্লেশ, চাইবাৰ্গ আদিৰ ফাউণ্ড ফুটেজ দৃশ্যাংশ। ভাৰতত সফল ফ্ৰেঞ্চাইজ বুলি ক'লে ক্ৰিছ আৰু ৰোহিত শেট্টিৰ গোলমাল আৰু সিংঘামৰ কথা প্ৰথমেই ক'ব পাৰি। 2018ত মুক্তিপ্ৰাপ্ত চিম্বাদ সংগ্ৰাম ভালেৰাও চৰিত্ৰক ৰূপায়ণগত কুটি থকা স্বত্তেও দৰ্শকে আঁকোৱালি লৈছিল। হয়তো সেইবাবে 2018ৰ বক্স অফিচত অন্যতম সফল ছবিৰূপে পৰিণত হয় চিম্বা। তদুপৰি চিম্বাৰ জৰিয়তে পৰিচালক ৰোহিত শেট্টিয়ে নিজৰ একশ্যন পৰিচালকৰ উপাধিৰ পৰা সামান্য আঁতৰি আহি ছিৰিয়াছ আৰু মূলসুঁতিৰ ড্ৰামাটিক ছবি নিৰ্মাণো যে তেওঁ কৰিব পাৰে সেয়া প্ৰতিপন্ন কৰে। অৱশ্যে 2010 চনৰ ছানডে ছবিখনকো ৰোহিতৰ এখন ভাল থ্ৰিলাৰ ছবি বুলি ক'ব পাৰি। লগতে পৰিচালক হিচাপে প্ৰথমখন ছবি 2003ৰ জমিনৰ ক্ষেত্ৰতো ৰোহিতে কমেডীৰ সলনি ড্ৰামাক প্ৰাধান্য দিয়া বুলি অনুভৱ কৰিব পাৰি। কিন্তু 2011 চনৰ সিংঘামৰ অপাৰ জনপ্ৰিয়তাৰ পাছত 2014ত সিংঘাম ৰিটাৰ্ণছৰ মুক্তিয়ে ৰোহিতক বক্স অফিচৰ এজন সফল পৰিচালক হিচাপে অধিষ্ঠিত কৰায়। কিন্তু ৰোহিতৰ চিনেমেটিক যাত্ৰাই দৃষ্টি আকৰ্ষণ কৰে 2018ৰ চিম্বাৰ জৰিয়তে। প্ৰায় 350 কোটি টকাৰ ব্যৱসায় আৰু ক্লাইমেক্সত অজয় দেৱগণৰ সিংঘামৰ সংযোজনে ছবিখনক প্ৰদান কৰে এক নতুন মাত্ৰা আৰু লগে লগে দৰ্শকে ধাৰণা কৰিবলৈ লয় ক্ৰছ অভাৰৰ। 2 মিনিট পিছতেই অক্ষয় কুমাৰৰ বীৰ সূৰ্যবংশীৰ চৰিত্ৰৰ প্ৰকাশে চিলমোহৰ লগাই দিয়ে যে ৰোহিতৰ নতুন ছবি হ'ব সূৰ্যবংশী। যোৱা বছৰ মুক্তি লাভ কৰা ট্ৰেইলাৰত আমি দেখিবলৈ পাওঁ কপ ইউনিভাৰ্ছ শব্দ দুটা। অতিমাৰীৰ বাবে প্ৰায় 2 বছৰৰ অধিক অপেক্ষাৰ অন্তত মুক্তি লাভ কৰে সূৰ্যবংশী। মুক্তিৰ প্ৰথম দিনতে ছবিখনে প্ৰায় 26 কোটি টকাৰ ব্যৱসায় কৰে আৰু দৰ্শকৰ উৎসুকতাৰ প্ৰতি লক্ষ্য ৰাখি ক'ব পাৰি যে ছবিখনে এটা মোটা অংকৰ ব্যৱসায় কৰিবলৈ সক্ষম হ'ব। এজন সাধাৰণ ভাৰতীয় দৰ্শকে বক্স অফিচ কাউণ্টাৰৰ পৰা এটা টিকট কিনি যেতিয়া চিনেমা হলত প্ৰৱেশ কৰে আৰু যি বিচাৰে সেয়া ৰোহিত শেট্টিৰ সূৰ্যবংশীয়ে দিবলৈ সক্ষম হৈছে। একশ্যন ড্ৰামা কমেডি আৰু 90ৰ দশকৰ এটা গীতৰ ৰিমেক য'ত শাৰী পিন্ধি অভিনেত্ৰীয়ে নৃত্য প্ৰদৰ্শন কৰিছে সেয়া এজন সাধাৰণ দৰ্শকে বিচাৰে, যাক ৰোহিত শেট্টিয়ে তেওঁৰ পূৰ্বৰ ছবিসমূহৰ দৰে সূৰ্যবংশীত বাৰুকৈ উপস্থাপন কৰিব পাৰিছে। বৰ্তমানৰ প্ৰতিযোগিতামূলক জগতত ছবি জগততো এক প্ৰতিযোগিতা চলি আছে। সেইদৰে একাংশ চিত্ৰ নিৰ্মাতাৰ নিৰ্মাণ কৰি আহিছে বিভিন্ন ছবি। সূৰ্যবংশীয়ে বাণিজ্যিক ছবিসমূহৰ ক্ষেত্ৰত একেধৰণেই কাম কৰিছে। চিত্ৰগৃহৰ পৰা ওলাই আহি থাকোঁতে পিছৰ মানুহ দুজনে আলোচনা কৰা কাণত পৰিল, মই 10ৰ ভিতৰত 4 দিম। আনজনে কৈছে, নাই নাই 5 দিব পাৰি, পেচা বচুল চিনেমা। এগৰাকী পৰিচালক ইয়াতেই সফল। কাহিনী চিত্ৰনাট্যত ৰূপায়ণগত কৃতি সূৰ্যবংশীত পৰিলক্ষিত হয়। অৱশ্যে মাজতে এক সামাজিক বাৰ্তাই এগৰাকী টেকনিকেল চিনেমা হলিক মানুহকো কিছু সময়ৰ বাবে ভাবিবলৈ বাধ্য কৰাব। ৰোহিত শেট্টিৰ ছিগনেচাৰ ষ্টাইল একশ্যন দৃশ্যসমূহ খুবেই ভাল হৈছে। অৱশ্যে শেকি কেমেৰাৰ বাবে একশ্যন দৃশ্যসমূহৰ নান্দনিকতা সামান্য হ্ৰাস পাইছে বুলি ক'ব পাৰি। কিন্তু ছবিৰ শেষৰ 30 মিনিট আৰু ক্লাইমেক্সৰ দৃশ্যই 90ৰ দশকৰ বলিউডৰ একশ্যন ছবিসমূহক মনত পেলাই দিব আৰু উত্তেজনাপূৰ্ণ সময়ৰ মাজতে ৰণবীৰ সিঙৰ সংগ্ৰাম ভালেৰাও ওৰফে চিম্বা আৰু অজয় দেৱগণৰ বাজিৰাও সিংঘমৰ আগমন আৰু সময়ে সময়ে প্ৰয়োগ হোৱা কমিক টাইমিঙে ছবিখনৰ পৰিসমাপ্তিৰ গুণগত মানদণ্ড ঊৰ্ধগামী কৰিছে বুলি এগৰাকী দৰ্শক হিচাপে আমি নিৰপেক্ষ আৰু সুস্থিৰভাৱে ক'ব পাৰোঁ। নিম্ন খাপৰ ছিকুৱেল ছবিৰ সংযোজন কৰাৰ সলনি ৰোহিত শেট্টিয়ে বলিউডত প্ৰথমবাৰৰ বাবে যি ইউনিভাৰ্চৰ সূচনা কৰিছে সেয়া এক ধনাত্মক দিশ। ডাঙৰ পৰ্দাত এনেকুৱা ছবি চোৱাৰ আমেজটো সুকীয়া। গতিকে সূৰ্যবংশীয়ে বলিউডৰ ছিকুৱেল ছবিৰ অৱধাৰিত গতিত যতিচিহ্ন লগাই এক নতুন ধাৰণাক সংযোজন কৰি দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। তাৰ বাবে ৰোহিত শেট্টি আৰু তেওঁৰ টীম ধন্যবাদৰ পাত্ৰ। অৱশ্যে আগলৈ ৰোহিতে এই বৃহৎ ফ্ৰেঞ্চাইজিটো কিদৰে আগুৱাই নিব সেয়া লক্ষণীয় হ'ব, কাৰণ ইতিমধ্যে ছবিখনৰ শেষৰ ফালে ৰোহিতৰ নতুন ছবি কি হ'ব তাৰ এটা ধাৰণা কৰিবলৈ আৰু দৰ্শকৰ মাজলৈ কিদৰে ঠেলি দিব লাগে সেইটোত তেওঁ বিফল হোৱা নাই। ধন্যবাদ।